নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে প্ৰাইম টাইম 18 মই গীতাশ্ৰী এনকাউণ্টাৰেও কাবু কৰিব নোৱাৰা দুধৰ্ষ গেৰজাইৰ প্ৰাণ ললে ৰাইজে গণপ্ৰহাৰৰ ঘটনা গণপ্ৰহাৰত মৃত্যু ঘটিছে মংগলবাৰে আৰক্ষীৰ বেহুৰ পৰা পলায়ন কৰা গেৰজাইৰ গেৰজাইক নিখংক হত্যা ধাননি পথাৰত হানি খুচি গুৰিয়াই খুচিয়াই গেৰজাইক আক্ৰমণ গণপ্ৰহাৰত প্ৰাণ গল গেৰজাই আৰক্ষীৰ মোষ্ট ৱান্টেড ৰাজু বৰুৱা উৰফে গেৰজাই এঘাৰ মাহ পূৰ্বে আৰক্ষীৰ এনকাউণ্টাৰৰ চিকাৰ হৈছিল এইটো গেৰজাই গেৰজাইৰ ওপৰত জঁপিয়াই পৰিল সকলো আক্ৰমণৰ সময়ত শুনক গাঁৱৰ ৰাইজৰ হদম্ভ ঘোষণা গেৰজাইক সমগ্ৰ গাঁৱৰ ৰাইজে মাৰিছে কোনো এনকাউণ্টাৰ হোৱা নাই বিভীষিকাৰ অন্য নাম আছিল এই গেৰজাই কি গোচৰ নাছিল গেৰজাইৰ বিৰুদ্ধে হত্যা ধৰ্ষণ ডকাইত অপহৰণৰ দৰে অসংখ্য অভিযোগ কেৱল লক্ষীমপুৰতে এই গেৰজাইৰ বিৰুদ্ধে আছিল আঠটাকৈ গোচৰ আৰক্ষীৰ সৈতে বাৰে বাৰে চোৰ পুলিচ খেলা এই গেৰজাই যোৱা দুদিন পূৰ্বে মংগলবাৰে শেষবাৰলৈ পলায়ন কৰিছিল ঢকুৱাখানা মহকুমা ন্যায়িক দণ্ডাধীশৰ আদালতৰ পৰা আদালতৰ লকআপৰ খিৰিকীৰ ৰেলিং ভাঙি এইখন খিৰিকী দিয়েই আন দুজনৰ সৈতে পলাইছিল গেৰজাই ওৰফে ৰাজু বৰুৱাই লগত আছিল সুন্তিনাথ আৰু যতীন তামুলী নামৰ আন দুই কুখ্যাত অপৰাধী তেওঁলোকক পলুৱা দেখিছিল এইটো কণমানিয়ে তাৰপিছত সেই খুৰাক মাতিলো খুৰা আহিলে খুৰাই মই সেই নাও লৈ আহিলো পুলিচ তিনিটাও দৌৰিছে পুৰা মানে পুলিচ তিনিটা ইমান হৈ গল পানী ইয়াৰ পিছতেই সেইদিনা বিয়লিৰ ভাগত এখন ধাননি পথাৰৰ পৰা ঢকুৱাখানাৰ ৰাইজে গৰাত্য কৰিছিল যতীন তামুলী ঢকুৱাখানাৰ ঘোদাহুতি সংযোগী পথৰ এখন দলঙৰ তলত আত্মগোপন কৰি থকা দেখা পাই ৰাইজে গৰাত্য কৰে গেৰজাই তাৰ পিছতেই আৰম্ভ হয় এই গণপ্ৰহাৰ নিশা আমি খবৰ পাওঁ যে ঘিলামাৰা থানাৰ অন্তৰ্গত কিলাকিলি অঞ্চলত ৰাজু বৰুৱা উৰ্ফে গেৰজাইক ৰাইজে দেখি তেওঁক এপ্ৰ'চ কৰিব যাওঁতে তেওঁ ৰাইজৰ ওপৰত উল্টা এটেক কৰিব চেষ্টা কৰিছিলে আৰু তেওঁক এই পাব্লিক যোনটো চিটুৱেশ্যন আছিলে তাৰ পৰা ৰেস্কিউ কৰি তেওঁক আমি ঢকুৱাখানা SDCH তালৈ লৈ আনো কিন্তু তেওঁক ডক্টৰে গড ডেড বুলি ঘোষণা কৰে গেৰজাইক কৰায়ত্ত কৰিবলৈ যোৱা দুই আৰক্ষী জোৱানো আহত হয় ৰাইজৰ প্ৰহাৰত চিকিৎসালয় গৈ পোৱাৰ আগতেই মৃত্যু ঘটে গেৰজাইৰ ঢকুৱাখানাৰ জালভাৰী গাঁৱত ঘৰ এই কুখ্যাত অপৰাধীটোৰ এই অপৰাধীটোক গৰাত্ত কৰিবলৈ যোৱা বছৰৰ 24 ছেপ্টেম্বৰত অভিযান চলাওঁতে আৰক্ষীৰ এনকাউণ্টাৰৰ চিকাৰ হৈছিল গেৰজাই আৰক্ষীৰ জিম্মাত থাকোঁতেই চলিত বৰ্ষৰ 22 জানুৱাৰীত লক্ষীমপুৰৰ কভিড চিকিৎসালয়ৰ পৰা পলায়ন কৰিছিল গেৰজাই কিন্তু আকৌ আৰক্ষীয়ে গৰাত্ত কৰিছিল গেৰজাই যোৱা মঙলবাৰে আকৌ পলোৱাৰ চেষ্টা কৰিছিল গেৰজাই চোৰ পুলিচৰ খেলা চাই আমনি লগা ৰাইজে এইবাৰ নিজেই হাতত তুলি ল'লে আয় আদালতৰ লকআপৰ পৰা পলোৱা গেৰজাইৰ বিচাৰ চলিল ৰাইজৰ আদালতত মৃত্যুৰ সময়ত যিটো পেণ্ট পিন্ধি আছিল গেৰজাই তাত স্পষ্টকৈ লিখা আছিল আপোনাৰ টাইম আয়েগা সঁচাকৈ সময় আহিল গেৰজাই ব্যুৰো ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট ফুটবলৰ ওপৰত কণ্ট্ৰলেই চাবনে জাগলিং স্কিলেই চাব নে শ্বটেই চাব আমি কিন্তু বৰ্তমানৰ কোনো ফুটবলাৰৰ কথা কৈ থকা নাই কৈছোঁ এখন চুবুৰীয়া ৰাজ্যৰ এগৰাকী মুখ্যমন্ত্ৰীৰ কথা জাগলিঙে চাব নে চাব বলৰ ওপৰত কণ্ট্ৰল ৰঙা জাৰ্চিত এজন হাতী উধৰ লোক এতিয়া আকৌ ভালদৰে চাওক ভিডিঅ'টো হয় এইবাৰ হয়তো ঠিকেই ধৰিছে আপুনি এগৰাকী সুনিপুণ খেলুৱৈৰ দৰে ফুটবলটো কণ্ট্ৰল কৰি জাগলিং কৰি থকা ব্যক্তিজন আন কোনো নহয় চুবুৰীয়া ৰাজ্য মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিং যি এসময়ৰ এগৰাকী দুৰ্দান্ত ফুটবলাৰ
ৰাজ্যৰ শাসনৰ বাগজৰী চম্ভালাৰ পূৰ্বে দুভৰিৰ মেজিকেৰে এসময়ত ডুৰাণ্ড কাপ জিকি থোৱা এন বীৰেণ সিঙৰ এতিয়াও ফুটবলৰ ফিল্ডত আছে বিশেষ দখল। আৰু এইবাৰ অসম পশ্চিমবংগৰ লগতে মণিপুৰত অনুষ্ঠিত হ'বলগীয়া 131 সংখ্যক ডুৰাণ্ড কাপৰ বাবে সকলোকে উৎসাহেৰে অংশীদাৰ হ'বলৈ আহ্বান জনালে তেওঁ। This is one of the oldest tournament in the world. I urge all the football fans of the state and the public to come out in full support and let us play football. Thank you and enjoy. কলকাতাত মুখ্যমন্ত্রী মমতা ব্যানার্জিয়ে ফুটবলত কিক দি ডুৰাণ কাপৰ আৰম্ভণি কৰাৰ বিপৰীতে মণিপুৰৰ মুখ্যমন্ত্রী গৰাকীক দেখা গল সম্পূৰ্ণ এগৰাকী ফুটবলাৰৰ ৰূপত। অৱশ্যে ৰাজনৈতিক ব্যস্ততাৰ মাজতো সুযোগ পালে ফুটবলৰ ক্ষেত্ৰখনত দেখা যায় মণিপুৰৰ মুখ্যমন্ত্রী এন বীৰেণ সিঙক। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম নর্থ ইষ্ট। কংক্ৰিটৰ মহানগৰী বুলি কয় নহয় জানো, য'ত হয়তো খেলা ধূলাৰ বাবে শিশুসকলৰ স্থানৰ অভাৱ, কলৈ আপোনাৰ শিশুটিক লৈ যাব আপুনি হয়তো 10 বাৰ ভাবিবলগীয়া হয়। কিন্তু তেনেস্থলত, তেনে পৰিস্থিতিত গুৱাহাটী মহানগৰীত আৰু এখন নতুন উদ্যান মুকলি হ'বলৈ গৈ আছে। উদ্যানখন অমৃত উদ্যান, য'ত থাকিব প্ৰথমবাৰৰ বাবে ৰোলাৰ স্কেটিঙৰো ব্যৱস্থা। পিছেনো ক'ত চাওক। কংক্ৰিটৰ মহানগৰীত কৰ্মব্যস্ততাৰ মাজত যদি আপুনি অকণমান জিৰণি বিচাৰে, অকণমান বিনোদন বিচাৰে, তেনেহ'লে পৰিয়ালৰ সৈতে আহিব পাৰে হেঙেৰাবাৰীলৈ। কাৰণ 14 বিঘা ভূমিত প্ৰাকৃতিকভাৱে সুন্দৰ আৰু অত্যাধুনিক এখন উদ্যান নিৰ্মাণ কৰিছে GMDA আৰু 1 ছেপ্টেম্বৰত এই উদ্যানখন ৰাইজৰ বাবে মুকলি কৰি দিয়া হ'ব। এখন উদ্যান, প্ৰাকৃতিক টিলা, ওখ ওখ গছ গছনি আৰু প্ৰাকৃতিক সৌন্দৰ্যৰ মাজে মাজে খোজকাঢ়ি দূৰ কৰিব পাৰি মনৰ অৱসাদ। কৰ্মব্যস্ততাৰ মাজত বিনোদনৰ সময় পাৰ কৰিব পৰা এটি সুন্দৰ পৰিৱেশ। 14 বিঘা ভূমিৰে আৱৰা ভূমিত সেউজীয়াৰ আৱৰণ। গুৱাহাটী মহানগৰ উন্নয়ন প্ৰাধিকৰণৰ উদ্যোগত হেঙেৰাবাৰীত নিৰ্মাণ কৰা হৈছে এই উদ্যানখন। নাম দিয়া হৈছে অমৃত উদ্যান। দেশৰ 75 বছৰীয়া স্বাধীনতাৰ অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি এই উদ্যানখনৰ নাম দিয়া হৈছে অমৃত উদ্যান। উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত প্ৰথমবাৰৰ বাবে এখন স্কেটিঙৰ খেলপথাৰ বুলিয়ে ক'ব লাগিব, স্কেটিঙৰ কাৰণে এখন নিৰ্মাণ কৰা হৈছে। সেই কামখিনি অলপ বাকী আছে। মুখ্যমন্ত্ৰী মহোদয়ে বিচাৰিছিলে যে গুৱাহাটী মহানগৰত এখন মানে সুন্দৰ পাক আমাৰ সেই হেঙেৰাবাৰী এলেকাত হ'ব লাগে। বাকী এলেকাসমূহত হৈছে বীৰ বীৰাংগনা উত্তৰ পূৰ্বাঞ্চলৰ লগতে ছিকিমৰো ৰাজ্যৰো আমাৰ বীৰ বীৰাংগনাৰ আমি 8টা মূৰ্তি স্থাপন কৰা হৈছে। অমৃত উদ্যান হিচাপে নামাকৰণ কৰা হ'ব আৰু তাতে কাফেটেৰিও থাকিব। এবছৰ পূৰ্বে নিৰ্মাণ কাৰ্য আৰম্ভ কৰা অমৃত উদ্যানৰ প্ৰায় 90% কাম সম্পূৰ্ণ হৈছে। প্ৰায় 14 কোটি টকা ব্যয় কৰা হৈছে উদ্যানখনৰ নিৰ্মাণত। হেঙেৰাবাৰীৰ নতুনকৈ নিৰ্মিত উপায়ুক্তৰ কাৰ্যালয়ৰ গাতে লাগি থকা উদ্যানখনত প্ৰৱেশ কৰিয়ে চকুত পৰিব উত্তৰ পূব স্বাধীনতা সংগ্ৰামী প্ৰতিমূৰ্তি। ভিতৰত প্ৰৱেশ কৰিলে দেখিব কাঁচেৰে নিৰ্মিত ঘৰ, ভিউ পইণ্ট আৰু নিৰ্মাণ কাৰ্য চলি থকা ৰোলাৰ স্কেটিং ফিল্ড। মই সুধিছিলোঁ, মুখ্যমন্ত্ৰী মহোদয়ে ক'লে যে আৰু কিছু কাম বাকী আছে, সেই কামখিনি সম্পূৰ্ণ হৈ লওক। মানে মোটামুটি 99% সম্পূৰ্ণ হৈ গৈছে। হয়তো অনতি পলমে, অতি শীঘ্ৰে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে উদ্বোধন কৰিব। সাধাৰণতে মুকলি ঠাইৰ অভাৱ ঘটা কংক্ৰিটৰ গুৱাহাটী মহানগৰীত এই অমৃত উদ্যান মুকলি বতাহৰ মাজত এতিয়া অৱসাদ দূৰ কৰিবলৈ সুযোগ লাভ কৰিব গুৱাহাটী মহানগৰবাসীয়ে। বৰ্তমান পূৰ্ণগতিত চলিছে বাকী থকা 10% নিৰ্মাণ কাৰ্য। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সঁহাৰি পালে হয়তো ছেপ্টেম্বৰ মাহৰ প্ৰথম সপ্তাহত অমৃত উদ্যান ৰাইজৰ বাবে মুকলি কৰি দিয়া হ'ব বুলি জনাই GMDAৰ উপাধ্যক্ষ মুকুট ডেকাই। কেমেৰা পাৰ্চন অঞ্জন ডেকাৰ সহযোগত মৌচুমী শৰ্মা বৰুৱা, ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।
মহাযোগদান বিজেপিত এতিয়া মহাযোগদানৰ প্ৰস্তুতি চলা পৰিলক্ষিত হৈছে। মহাযোগদান অৰ্থাৎ বিজেপি সাজু হৈছে কংগ্ৰেছৰ পৰা আৰম্ভ কৰি আন ৰাজনৈতিক দলৰ কেইবাগৰাকীও নেতাক বিশেষকৈ বিধায়কক আনকি সাংসদকো আদৰিবলৈ। আৰু এই সন্দৰ্ভত তালিকা কেতিয়া প্ৰকাশ হ'ব, মহাযোগদানত কি কি হ'ব, ছেপ্টেম্বৰত যিহেতু মহাযোগদানৰ কথা ভবা চিন্তা কৰিছে বিজেপিয়ে, ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ মন্তব্য আগবঢ়াওক। তথ্য বুলি তেনেকুৱা নাই, আমি কৈ আছোঁ যে আমাৰ দলত বিভিন্ন দল সংগঠনৰ পৰা যোগদানৰ ইতিমধ্যে এক যোগাযোগ অব্যাহত আছে, আমি এইটো নুই নকৰোঁ। আৰু আমিও ভাবিছোঁ ছেপ্টেম্বৰ মাহৰ পিনে গোটেইখিনি কথা চালি জাৰি চাই এক মহাযোগদান কাৰ্যসূচী ৰাখিম, য'ত বিভিন্ন দল সংগঠনৰ পৰা এই দলত যোগদান কৰা যিসকল ব্যক্তি ইচ্ছুক হৈ আছে, আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ বলিষ্ঠ নেতৃত্বত আজি অসমত। আৰু ইফালে ভূপেন বৰাক প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকী কটাক্ষ কৰিছে ছিদ্দিক আহমেদে যে ভূপেন বৰাই দল ধৰি ৰাখিব পৰা নাই, আৰু ভূপেন বৰাই বৰ্তমান কি কৰি আছে ভূপেন বৰাহে জানে। ভূপেন বৰাক এইধৰণে সমালোচনা কৰি বিধায়ক ছিদ্দিক আহমেদে আন কিছু মন্তব্য কৰিছে যে দুনাই তেওঁ কংগ্ৰেছলৈ উভতি যোৱাৰ প্ৰশ্ন আহে বা তেওঁ চিন্তা চৰ্চা কৰাই নাই। কিন্তু নতুন কিবা ছিদ্দিক আহমেদৰ চিন্তা চৰ্চা আছে নেকি? অৱশ্যে বছৰৰ শেষৰ ফালে তেওঁ কিছু সিদ্ধান্ত লোৱাৰ আছে সম্ভাৱনা। মোৰ শুনামতে 10-12 বিধায়ক ইতিমধ্যে বিজেপিৰ লগত যোগাযোগ কৰি আছে, আৰু ৰাষ্ট্ৰপতি ইলেকশ্যনত তেওঁলোকে দ্ৰৌপদী মুৰ্মুক ভোটো দিছে, গতিকে এইটো বেছি দূৰ নহয়। ৰিচেণ্টলি এইটো ওলাই যাব যে কোনে কোনে এই বিজেপিৰ লগত সম্পৰ্ক ৰাখিছে। মইতো কংগ্ৰেছত নাথাকিম, এইটো মই আগৰ পৰাই কৈছোঁ। আৰু লক্ষ্য এতিয়া বিজেপিৰ 2024 লোকসভা নিৰ্বাচনৰ বাবে ইতিমধ্যে আৰম্ভ হৈ গৈছে বিজেপিৰ কুচকাৱাজ। উত্তৰ পূৰ্বাঞ্চলৰ যি সামগ্ৰিকৰূপে 25খন লোকসভাৰ আসন আছে, বিজেপিয়ে লাভ কৰিবলৈ বুলি পণ লৈছে বা এটা কুচকাৱাজ চলাইছে 23খন আসন দখলৰ। অসমৰ 14খন আসন আছে লোকসভাৰ, আৰু ইয়াৰ ভিতৰত 14খনত তেওঁলোকে জয় হ'ব বুলি বা ভাৰতীয় জনতা পাৰ্টীয়ে নিজৰ বিজয় নিশ্চিত কৰিব বুলি তেওঁলোকে দাবী কৰিছে। আৰু এই মন্তব্য কৰিছে বিজেপিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক তথা মঙলদৈ লোকসভা সমষ্টিৰ সাংসদ দিলীপ শইকীয়াই। এইবাৰ আমি 14খনৰ 14খনেই আমাৰ লক্ষ্য, গতিকে আমি 14খনত জিকাৰ সংকল্পেৰে আমি আমাৰ সাংগঠনিক তৈয়াৰী বা প্ৰস্তুতি আৰম্ভ কৰিছোঁ। উত্তৰ পূবত 25খন আছে, 25খন আসনৰ ভিতৰত 25খনে যাতে বিজেপি আৰু NDA একেলগে যাতে জিকিব পৰা যায়, তাৰ ভিতৰত আমি 19খন আসন ইতিমধ্যেই বিজেপি NDAৰ দখলত আছে। আৰু এয়া দিলীপ শইকীয়াৰ মন্তব্য আপুনি শুনিলে। 14খনৰ 14খনে বিজেপিয়ে দখল কৰিব বা NDAয়ে দখল কৰিব বুলি তেওঁ কৈছে। কিন্তু আনহাতে 12+ আসনত বিজেপিৰ জয়ধ্বজা উৰিব বুলি দাবী কৰিছে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই। ৰঙিয়াত তেওঁ এই মন্তব্য কৰে। কোনে ক'ত খেলে নাজানো, আমি খেলিম, আমাৰ মিত্ৰগোষ্ঠীয়ে খেলিব 14খন আসনত, আৰু 14খনৰ মই কৈছোঁ 12+ ভাৰতীয় জনতা পাৰ্টী আৰু মিত্ৰগোষ্ঠীয়ে দখল কৰিবলৈ সক্ষম হ'ব। 14খনে পাব 12+ আমি হ'লো ৰাজ্যিক সমিতি, কেন্দ্ৰীয় সমিতিৰ কথাবিলাক। এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ আমাৰ হাতলৈ আহি পৰিছে, এতিয়াকৰ ঘটনা। কাকজানত এটা ভয়ংকৰ ঘটনা ঘটি গৈছে, এগৰাকী যুৱতীক ছুৰীৰে গুৰুতৰভাৱে হানি তাৰ পিছত যুৱক এজনে বাচি লৈছে চৰম পন্থা, আত্মহত্যা কৰিছে চিপ লৈ। আৰু গুৰুতৰভাৱে আহত বৰ্তমান যুৱতীগৰাকীক ভৰ্তি কৰোৱা হৈছে চিকিৎসালয়ত, আহত যুৱতীগৰাকীক ততাতৈয়াকৈ হস্পিটেলত ভৰ্তি কৰোৱা হৈছে। আৰু যুৱতীগৰাকী বঙাইগাঁৱৰ বুলি জনা গৈছে, পেৰামেডিকেলৰ ছাত্ৰী যুৱতীগৰাকী। যুৱতীগৰাকীৰ ঘৰ বঙাইগাঁৱৰ অভয়পুৰীত, আৰু যুৱকজনৰ নাম মফিজুল ইছলাম, তেজপুৰত ঘৰ মফিজুলৰ। যুৱক আৰু এগৰাকী যুৱতীৰ মাজত প্ৰেমৰ সম্পৰ্ক থকাৰ সন্দেহ কৰিছে আৰক্ষী তথা স্থানীয় লোকে। কিন্তু যি ঘটনা ঘটি গৈছে তিয়কত, এই ঘটনাই কিন্তু গোটেই অঞ্চলটোতে ব্যাপক চাঞ্চল্যৰ সৃষ্টি কৰিছে। কিছু সময় পিছত আমি ঘটনাৰ সবিশেষ আপোনালোকলৈ দৃশ্য লৈ আহিম। তিয়কৰ কাকজানৰ ঘটনা, ভয়ংকৰ এটা ঘটনা ঘটি গৈছে। এগৰাকী যুৱতীক ছুৰীৰে হানিছে, ছুৰীৰে হনাৰ পিছত যুৱকজনে মফিজুল হক নামৰ যুৱকজনে বাছি ল'লে চৰম পন্থা। যুৱতীগৰাকীৰ স্বাস্থ্য একেবাৰে সংকটজনক, হাস্পতালত ততাতৈয়াকৈ লৈ যোৱা হৈছে, ভৰ্তি কৰোৱা হৈছে, কিন্তু যথেষ্ট গুৰুতৰ অৱস্থা। অৱশ্যে প্ৰেমৰ সম্পৰ্ক দুয়োৰে মাজত আছিল বুলি সন্দেহ কৰিছে আৰক্ষীয়ে তথা স্থানীয় লোকে। তিয়কৰ পৰা সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক দিগন্ত হাজৰিকাৰ সৈতে। দিগন্ত, অতি ভয়ংকৰ এটা ঘটনা দিগন্ত। অ, গীতাশ্ৰী, চাওক, খন্তেক সময়ৰ পূৰ্বে এই ঘটনাটো সংঘটিত হৈছে কাকজানত, আৰু এই ঘটনাটোৱে আচলতে এগৰাকী যুৱতীক তেজপুৰৰ ভুচুৰীৰ বুলি আমাক জানিব পাৰিছোঁ। কিমান দূৰ শুদ্ধ তথ্য আমি এই মুহূৰ্তত ক'ব নোৱাৰিম। তেজপুৰৰ ভুচুৰীৰ মফিজুল ইছলাম নামৰ এজন যুৱকে
তেওঁক ৰুমতে আহি তেওঁ ভাড়া ঘৰ লৈ আছিলে কাকজান অঞ্চলত আৰু যুৱতীগৰাকীক চুৰিকাঘাত কৰিছে ওপৰজোপৰি চুৰিকাঘাত কৰিছে আৰু ছোৱালীজনী যথেষ্ট আঘাতপ্ৰাপ্ত হৈছে তেওঁক ততাতৈয়াকৈ কাকজান পি এছ চিলৈ লৈ যোৱা হৈছিলে কিন্তু অত্যন্ত ৰক্তক্ষৰণ হোৱাত তেওঁক ইতিমধ্যে যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ লৈ যোৱা হৈছে প্ৰেৰণ কৰিছে আৰু ঘটনা যেতিয়া যুৱতীগৰাকীক চুৰিকাঘাত ৰুমৰ ভিতৰত যিহেতু কৰিছিলে আৰু ছোৱালী যুৱতীগৰাকী কোনোমতে পলাই আহিছিলে কিন্তু যুৱকগৰাকীয়ে সেই মুহূৰ্ততে ৰুমৰ দৰ্জা মাৰি ভিতৰতেই তেওঁ চৰমপন্থা বাছি লয় আৰু ইতিমধ্যে যিহেতু আৰক্ষী প্ৰশাসনে এই এই ঘটনাত ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী প্ৰশাসনে যি যেতিয়া খবৰ পোৱা মাত্ৰকে আহিছিল যদিও কিন্তু তেওঁলোকে দৰ্জাখন বন্ধ কৰি থকা তেওঁলোকৰ উচ্চ পৰ্যায়ৰ বিষয়াৰ অনুমতি নোপোৱাৰ কাৰণে তেওঁলোকে দৰ্জাখন ভাঙি দিবলৈ সেই মুহূৰ্তত নাভাঙিলে আৰু তাৰ পিছতেই কিন্তু ৰাইজে বাৰম্বাৰ কৈছিলে দৰ্জাখন আপোনালোকে ভাঙি দিয়ক আৰু তেতিয়া কিন্তু আৰক্ষীয়ে দৰ্জাখন ভাঙি যুৱকজনৰ সেই অৱস্থা দেখে তেওঁ যি আচলতে আত্মহত্যাৰ পন্থা লৈছে সেয়া দেখে এই এই মুহূৰ্তত সমগ্ৰ অঞ্চলটোতে এক চাঞ্চল্যকৰ পৰিস্থিতিৰ উদ্ভৱ হৈছে আৰু স্থানীয় লোকেও এই কথাটো কৈছে যুৱতীগৰাকীৰ অৱস্থা বৰ্তমান কেনেকুৱা যথেষ্ট গুৰুতৰ আঘাত গীতাশ্ৰী চাওক যুৱতীগৰাকী যথেষ্ট গুৰুতৰ তেওঁ আঘাত আমি যেতিয়া তেওঁক ইয়াৰ পৰা 108ৰে যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ লৈ গৈছে তেতিয়া তেওঁৰ আমি প্ৰত্যক্ষভাৱে দেখি আমি এইটো কথা ক'ব পাৰিম যে অচেতন অৱস্থাত হৈছে কিন্তু প্ৰথম অৱস্থাত তেওঁৰ নামটো ক'ব পাৰিছিলে নামটো তেওঁ ব্যক্ত কৰিছিলে আৰু যুৱকজনৰ নামটো ব্যক্ত কৰিছিলে আৰু যুৱতীগৰাকীৰ ঘৰ অভয়াপুৰী বঙাইগাঁও অভয়াপুৰীত বুলি আমি জানিব পাৰিছোঁ আৰু কি কাৰণত এই ঘটনাটো সংঘটিত কৰিলে যুৱকজনে তেজপুৰৰ পৰা আহি কাকজানত সেই কথাটো এতিয়াও সঠিক তথ্য অহা নাই যিহেতু আৰক্ষীৰ তদন্তত সেইখিনি পৰৱৰ্তী সময়ত পোহৰলৈ আহিব কিন্তু ৰাইজে ধাৰণা কৰিছে স্থানীয় লোকে ধাৰণা কৰিছে যে যুৱক যুৱতীসকলৰ দুয়োগৰাকীৰ মাজত আচলতে কিছু প্ৰেমৰ সম্পৰ্ক হয়তো থাকিব পাৰে যে নহওক কিন্তু অতি চাঞ্চল্যকৰ ঘটনা যে চুৰিৰে হানিছে আৰু তাৰপিছত এজনে আত্মহত্যা কৰিছে আৰু যুৱতীগৰাকী পেৰামেডিকেলৰ ছাত্ৰী বৰ্তমান জীৱন মৃত্যুৰ সৈতে যুঁজিছে চিকিৎসালয়ত আমি বিদায় লৈছোঁ আপোনাৰ পৰা ধন্যবাদ ওলাই পেলাই বাহিৰলৈ তেজে পূজে মানে ওলাই পেলাই আহি পেলাই আমাক বচোৱা কৈছে আমি তাইক চুবলৈ অকণমান হেৰি কৰিছোঁ তাৰপিছত মই বোলো তাইক আমি সুধিছোঁ কি হ'ল কোনে মাৰিলে তেতিয়া তেজপুৰৰ ল'ৰা এজনে বুলি কৈছে তাই এবছৰ টোটেলি নাইয়ে হোৱা চাগে কিমান দিন হ'ল জানো আমাৰ মালিকনীহে ভালকৈ জানিব পঢ়ি আছিলে তাই নাৰ্ছিং পঢ়ি আছিলে 24ৰ লোকসভা নিৰ্বাচনৰ বাবে এতিয়া যেন ৰাজনৈতিক দলবোৰ লাহে লাহে সাজু হ'বলৈ হৈছে কিন্তু কি কৰিবলৈ গৈ আছে বি পি এফে হাগ্ৰামা মহিলাৰী হ'ব নেকি কোকৰাঝাৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী বি টি চি দখল কৰিব নেকি বি পি এফে লোকসভা নিৰ্বাচনক লৈ কি ক'লে বি পি এফৰ সাধাৰণ সম্পাদক তথা বিধায়ক দুৰ্গা দাস বৰুৱে শুনো আহক আমি আমাৰ ষ্ট্ৰেটেজিত আমি আগবাঢ়িম আগন্তুক দিনতো আমি যিবিলাক নিৰ্বাচন হ'ব সেইটো বি পি এফ দলৰ নিজা সিদ্ধান্ত মতে নিৰ্বাচনত অৱতীৰ্ণ হ'ম আৰু যথেষ্ট সময় আছে যদি কিবা সমীকৰণ হয় সেইটো বেলেগ কথা আৰু গতিকে সমীকৰণ সাল সলনি হয় জি এম চিৰ 20 কোটি টকীয়া কেলেংকাৰী তদন্ত কৰিবৰ বাবে এছ আই টি গঠন কৰিছে চি এম ভিজিলেন্সে আৰু কেলেংকাৰী সন্দৰ্ভত জেৰা ৱে ব্ৰিজৰ 4 কৰ্মচাৰীকো কৰা হৈছে ঠিকাদাৰ কেইজনে বৰাগাঁওস্থিত যি ষ্টীল উদ্যোগৰ ভুৱা ষ্টীল উলিয়াই বনাইছিল ৱে ব্ৰিজৰ বিল আৰু এনে ভুৱা বিল ব্যৱহাৰ কৰি 20 কোটি টকা ৰাজকোষৰ এই 20 কোটি টকা সৰকাই লৈ গৈছিল ভাষ্য গ্ৰহণ কৰিবৰ বাবে চি এম ভিজিলেন্সে সমন কৰিছিল কৰ্মচাৰী কেইজনক ইতিমধ্যে চি এম ভিজিলেন্সে ষ্টেটমেণ্ট লৈছে আটাইকেইজন কৰ্মচাৰীৰ ষ্টীল উদ্যোগৰ মতে তেওঁলোকৰ অজ্ঞাতে ডিনচেনে তেওঁলোকৰ ষ্টীল ব্যৱহাৰ কৰি বনাইছিল এটা ভুৱা বিল আৰু তদন্তকাৰী দলে বুধবাৰে ঠিকাদাৰ প্ৰতিষ্ঠানটোৰ লগতে অভিযান চলাইছিল বৰাগাঁওস্থিত এই ৱে ব্ৰিজত আমাৰ জিকেটা ৰেকৰ্ড আছে আমি দিলোঁ ইহঁতক পইচা দিয়ে আমাৰ